হাইস্কুল শিক্ষান্ত পৰীক্ষাত বিশ্বনাথলৈ গৌৰৱ কঢ়িয়ালে জৰ্ণা শইকীয়াই। ফলাফল ঘোষণাৰ পাছতেই জৰ্ণা শইকীয়াৰ গড়েহাকী বাসগৃহত আনন্দৰ জোৱাৰ। বিশ্বনাথ শংকৰদেৱ শিশু বিদ্যা নিকেতনতো একেই পৰিৱেশ। ছাত্ৰীগৰাকীক বিদ্যালয়খনত ঠোলে ডগৰে আদৰণি জনোৱাৰ লগতে বিদ্যালয়খনত বিহু গীত আৰু নাচৰো জোৱাৰ উঠিল। শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ ছাত্ৰী জৰ্ণা শইকীয়াই মুঠ 590 নম্বৰ লাভ কৰি ৰাজ্যৰ ভিতৰতেই দ্বিতীয় স্থান দখল কৰিবলৈ সক্ষম হৈছে। মেধাৱী ছাত্ৰীগৰাকীয়ে অসমীয়াত 98, ইংৰাজীত 100, গণিতত 94, সাধাৰণ বিজ্ঞানত 98, সমাজ বিজ্ঞানত 100 আৰু ঐচ্ছিক গণিতত 100 নম্বৰ লাভ কৰিছে। গড়েহাগী গাঁৱৰ ক্ষুদ্ৰ ব্যৱসায়ী সুৰেন্দ্ৰ শইকীয়া আৰু মাতৃ অংগনবাদী কৰ্মী জোনালী শইকীয়াৰ কন্যা জৰ্ণাৰ এই সাফল্যতাৰ বাতৰিৰ পাছতেই শংকৰদেৱ শিশু বিদ্যা নিকেতনত উপস্থিত হয় বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰ। শোণিতপুৰ লোকসভা বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তও উপস্থিত হয় বিদ্যালয়খনত। আনফালে ছাত্ৰীগৰাকীক ভৱিষ্যত দিনত উচ্চ শিক্ষা গ্ৰহণৰ বাবে স্থানীয় বিধায়ক প্ৰমোদ বৰঠাকুৰে 50,000 টকা আৰু শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ তৰফৰ পৰা 20,000 টকাৰ আৰ্থিক সাহায্য আগবঢ়োৱা হয়। সম্পূৰ্ণ মেডিকেল কলেজখন 2025ৰ শেষভাগত বা 26ৰ ভিতৰত মেডিকেল কলেজখন এখন পূৰ্ণাংগৰূপে আমি পাঠদান হ'ব। গতিকে তেওঁ ডক্টৰ হোৱাৰ যিটো সপোন দেখিছে, মই ভাবোঁ এইবিলাকটোতো কম্পিটিটিভ এক্সামিনেশ্যন, চিটটো যদি বিশ্বনাথ কলেজত যদি বা বিশ্বনাথ আমাৰ চিকিৎসা মহাবিদ্যালয়ৰ পালেতো ভাল কথা। গতিকে মই ভাবোঁ যে এই মেডিকেল কলেজখনত হোৱাৰ কাৰণে আমাৰ এই উত্তৰ পাৰৰ যিখিনি মেধাৱী ছাত্ৰ ছাত্ৰীসকলৰ পঢ়াৰ ক্ষেত্ৰত যথেষ্ট সুবিধা হ'ব আৰু মেডিকেল তেওঁ ডক্টৰ হোৱাৰ সপোন দেখিছে। আমি আশীৰ্বাদ কৰিছোঁ যে ভাল সুচিকিৎসক হওক আৰু মানৱ সেৱাক তেওঁ সেৱা কৰক। আমাৰ যিসকল দুখীয়া লোক আছে চিকিৎসকৰ যোগেদি তেওঁক আমি আশীৰ্বাদ কৰিম। নিশ্চয় আমি তাইৰ অনাগত দিনত এইটো আমি দায়িত্ব লৈছোঁ আৰু আজি খন্তেক আমি এই মুহূৰ্তত নিকেতনৰ ফালৰ পৰা পৰিচালনা সমিতিৰ ফালৰ পৰা আমি 20,000 টকা তাইৰ হাতত অৰ্পণ কৰিছোঁ আৰু মই থকালৈকে বা আমি পৰিচালনা সমিতিত থকালৈকে তাই জীৱনত অনাগত দিনত উচ্চ শিক্ষাৰ বাবে যদি কিবা অসুবিধা হয় এই নিকেতনৰ আমাৰ দায়িত্ব আছে, কাৰণ এই ছোৱালীজনী আমাৰ হয়। গতিকে এইখিনি কথাত আমি সদায় মই ধ্যান ৰাখিম। গতিকে তাই কোনো ক্ষেত্ৰত যদিও কিবা অসুবিধা হয় আমাক যদি জনায় মই নিকেতনৰ ফালৰ পৰা মোৰ অভিভাৱকসকলৰ সহায় লৈ হ'লেও পৰিচালনা সমিতিৰ সহায় লৈ মই সেই ছোৱালীজনী উচ্চ শিক্ষাৰ বাবে সহায় কৰিবলৈ সদায় প্ৰস্তুত আছোঁ। ইফালে জৰ্ণা শইকীয়াই সাংবাদিকক জনোৱা অনুসৰি ভৱিষ্যত দিনত তেওঁ এগৰাকী সুচিকিৎসক হোৱাৰ আশা মনত পুহি ৰাখিছে। বহুত ভাল লাগিছে, স্কুলৰ নাম গৌৰৱ কৰি বিশ্বনাথ চাৰিআলিৰ নাম গৌৰৱ কৰি বহুত ভাল লাগিছে। ভবা নাছিলো ছেকেণ্ড পজিশ্যন পাম বুলিতো, পাই পেলাই বহুত ভাল লাগিছে। ভৱিষ্যতে মই ডক্টৰ হ'ব বিচাৰিছো। উল্লেখ্য যে বিশ্বনাথ আছুৰ নেতৃবৰ্গ, বিশ্বনাথ জিলা সাংবাদিক সন্থা, বিশ্বনাথ প্ৰেছ ক্লাব, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, আমচু, কোচ ৰাজবংশী ছাত্ৰ সন্থাকে ধৰি বিভিন্ন সংগঠন আৰু গণ্যমান্য ব্যক্তিৰ উপস্থিতিত জৰ্ণা শইকীয়াক সম্বৰ্ধনা জ্ঞাপন কৰা হয়। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, বিশ্বনাথ।